Hello students, welcome back to my YouTube channel Tech of MH. SSO result kali ortat 22 april tarike gohona koribo neki bahute comment kori mu khudi asa pa bahute personally khudi asa gotike ajer ei video rot moi tomalokok jonai dibole chesta korim video tu sompurno rupe saba channel prothom bar ele channel tu subscribe kori rakhiba poroborti video somuhor notification pabole SSO result or related jekono dhoron update tomaloke etu channel hodai pai thakiba aru khoti khomot pai thakiba tar babe channel tu subscribe kori notification bell tu on kori rakhiba ছাত্রছাত্রীসকল তোমালোকে বহুতেই কমেন্ট কৰা বা বহুতেই প্ৰশ্ন কৰাৰ মেইন কাৰণটো হ'ল এখন টুইট তোমালোকে হয়তো স্ক্ৰীনত টুইটখন দেখা পাইছা এই টুইটখনত উল্লেখ কৰা হৈছে যে ৰিজাল্টছ অফ দা আসাম হায়াৰ সেকেন্ডৰী এসএস ফাইনেল এক্সামিনেশ্যন উইল বি ডিক্লেয়ার্ড অন এপ্ৰিল 22 মানডে এট 9 এএম মাই বেষ্ট উইচেস অফ দা অল ষ্টুডেণ্টছ হু হেড এপিয়ার্ড ইন দা এক্সামিনেশ্যন এই টুইটখনৰ কথা মোক বহুতেই কমেন্ট বক্সত সুধি আছে যে টুইটাৰত দেখা পাইছোঁ এখন টুইট আৰু বহুতেই কৈ আছে বা বহুতেই ষ্টেটাছো লগাইছে যে এছএছৰ ৰিজাল্ট 22 এপ্ৰিল তাৰিখে ঘোষণা কৰা হ'ব বুলি ইতিমধ্যে সামাজিক মাধ্যমত বহুতেই প্ৰচাৰ কৰি আছে আচলতে এখন টুইট ফেক হয় তোমালোকে মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শর্মাৰ অফিচিয়েল যেখন টুইটাৰ একাউণ্ট আছে তাত গলে এনেকুৱা ধৰণৰ টুইট তোমালোকে নাপাবা ময়ো চাইছোঁ বহুত চেক কৰি কিন্তু এনেকুৱা ধৰণৰ টুইট নাই কাৰণ তেওঁ এনেকুৱা ধৰণৰ টুইট একচুৱেলি কৰা নাই বহুত এই টুইটখন ফেক হয় কোনোবাই আচলতে বনাইছে এই টুইটখন আচলতে এনেকুৱা ধৰণৰ কোনো টুইট মুখ্যমন্ত্ৰীগৰাকীয়ে কৰা নাই মই চেক কৰি চাইছোঁ তোমালোকেও চাব পাৰা অফিচিয়েল যিখন টুইটাৰ একাউণ্ট আছে বহুতেই যিহেতু কুৱেশ্যন কৰি আছিলা বা বহুতেই জানিব বিচাৰি আছিলা যে এপ্ৰিল মাহৰ 22 তাৰিখে এছএছৰ ৰিজাল্ট দিব নেকি বা বহুতেই মোক কমেণ্ট কৰি সুধিছিলা যে এপ্ৰিল মাহৰ 22 তাৰিখে ৰিজাল্ট দিব নেকি টুইটাৰত মই দেখা পাইছোঁ বা টুইটত হয়তো দেখা পাইছা তোমালোকে আচলতে এইটো ফেক টুইট হয় এপ্ৰিল মাহৰ 22 তাৰিখে ৰিজাল্ট দিব বুলি অফিচিয়েলি এতিয়ালৈকে ডিক্লেয়াৰ হোৱা নাই এজিচিৰ তৰফৰ পৰাই হওক বা শিক্ষামন্ত্ৰীৰ টুইটাৰ একাউণ্টৰ পৰাই হওক বা মুখ্যমন্ত্ৰীৰ টুইটাৰ একাউণ্টৰ পৰাই হওক এতিয়ালৈকে অফিচিয়েলি এই কথাটো ডিক্লেয়াৰ হোৱা নাই যে এপ্ৰিল মাহৰ 22 তাৰিখে ৰিজাল্ট ঘোষণা কৰা হ'ব বুলি তোমালোকে বহুতেই যিহেতু কুৱেশ্যন কৰি আছিলা গতিকে আজিৰ এই ভিডিঅ'টো বনাই মই তোমালোকক জনাই দিছোঁ যে এইখন সম্পূৰ্ণৰূপে এটা ফেক টুইট এনেকুৱা ধৰণৰ টুইট বহুতেই বনাব ৰিজাল্টৰ আগত তোমালোকৰ এইবিলাক টুইটাৰ একাউণ্টত বিশ্বাস কৰিব নালাগে তোমালোকে অফিচিয়েল টুইটাৰ একাউণ্ট ফ'ল' কৰিলে তোমালোকে এছএছৰ ৰিজাল্টৰ ৰিলেটেড আপডেট তোমালোকে টুইটাৰ একাউণ্টতে পাই যাবা শিক্ষামন্ত্ৰী হওক বা মুখ্যমন্ত্ৰী হওক নহ'লে এজিচিৰ অফিচিয়েল ৱেবছাইট তোমালোকে ফ'ল' কৰিলে এছএছ ৰিজাল্টৰ ৰিলেটেড যিকোনো ধৰণৰ আপডেট তোমালোকে তাতেই পাই যাবা